राज्य सरकार हाय हाय केंद्र सरकार हाय हाय राज्य सरकार हाय हाय আৰু খবৰ 24/7 আৰু আপোনালোকে দেখা পাইছে আজি বাতৰি যোৱা দুদিন ধৰি চলি অহা এই গণবিক্ষোভ আজি পৰ্যন্ত অব্যাহত আছে মহানগৰীকে ধৰি অসমৰ প্ৰতিখন ঠাইতে একেই ছবি বন্ধ সমৰ্থনকাৰীসকলে তেওঁলোকৰ বিক্ষোভ অব্যাহত ৰাখিছে সাধাৰণ ব্যৱসায় প্ৰতিষ্ঠানেই হওক বা অসম ৰাজ্যিক পৰিবহণ কোনোৱে এই বন্ধৰ পৰা ৰেহাই পাব পৰা নাই আৰু এয়া আপোনালোকে দেখা পাইছে বন্ধ সমৰ্থনকাৰীসকলে কিদৰে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে দুদিন ধৰি তেওঁলোকৰ সেই একেই প্ৰতিবাদ কোনো পধ্যেই মানি লোৱা নহ'ব চৰকাৰৰ সিদ্ধান্ত আৰু এই মুহূৰ্তত আমাৰ মাজলৈ এটা ব্ৰেকিং নিউজ শিৱসাগৰ বন্ধ দেউতা পানী এখন খায় নেকি হতাশাৰে ভৰা আজি ৰাজীৱৰ মন তাৰ কাষত অত বছৰে যন্ত্ৰণাত ভুগি অহা এক নিথৰ শৰীৰ হয় সেইজন তাৰ দেউতাক অপা চাহকা পানীছো খাচোন খালো খাইছো দেউতা ভালেই কৰিলা দিয়ক ঐ তই অকণমান গাড়ীখন লিব পাৰিবি নেকি বাৰু এই দেউতাৰ গাটো একদম ভাল দেখা নাই পাই ভাই মই কিমান কম মোৰ গাড়ীখন ইনষ্টলমেণ্টত আছে যদি কোনোবা ভাঙি দিয়ে কি হ'ব তই 10 দিলে কল নকৰ কেলে দুচকুৰে বৈ অহা পানীয়ে কিন্তু তাৰ মনৰ হতাশা কমাব পৰা নাই বৰং বঢ়াইছে আজি এই অন্তিম ক্ষণত একমাত্ৰ পুত্ৰ হৈ মই মোৰ দায়িত্ব পালন কৰিব নোৱাৰিলো অবা বহচোন বহ বহিলা কেলে ঘূৰিছ বহিলা বহিলা ৰবাচোন ৰবা অলপ বহিবলৈ দিয়া ৰবা ঘূৰি ঘূৰি নাপায় না বহিলা নিৰাশাৰে ভৰা আজি ৰাজীৱৰ মন হলেও সি হাৰ মনা নাই দেউতাকৰ মৃত্যুৰ পাছত দেউতাকৰ সপোনকে নিজৰ জীৱনৰ সংগী হিচাপে লৈ নিজৰ আত্মবিশ্বাসেৰে আগবাঢ়ি আজি ISBTৰ সন্মুখত থিয় হৈছেহি ৰাজীৱ বাতৰি কাগজত খবৰ পোৱাৰ পিছতো তাৰ মনত এটা আশা আছিল আজি গাড়ী মটৰ নাই চলা নেকি বাৰু কিয়লৈ গম নাপাওঁ নি আজি বন্ধ বুলি
যা যা শুই থাকগে। নহয়, আজি মোৰ যেনে তেনে হ'লেও যাবই লাগে, আৰ্জেণ্ট কাম এটা আছিল। দুনিয়াত অকল তোৰে আৰ্জেণ্ট কাম নাই, বুজিলি? হ'ব দিয়া, তুমি কাইলৈ যাবা, কাইলৈ গ'লে নহ'ব নেকি? নহয়, আজি মোৰ যেনে তেনে হ'লেও ষ্টেচন পাবগৈ লাগে। ট্ৰেইন, হাতী, ঘোঁৰা আজি একো নাপাওঁ, চব অবৰ্ড কৰি থৈছে। কি, তেনেকৈ হ'লে কেনেকৈ হ'ব? মইতো আজি যাবই লাগে, নহ'লে মোৰ। আৰে, তুমি পেপাৰ চেপাৰ নপঢ়া নেকি, বন্ধ বুলি নাজানা? আৰে, আপোনালোকে বুজিবলৈ চেষ্টা কৰা নাই। কি বে, এবাৰ গ'লে বুজি নাপাওঁ নেকি? অসমত বন্ধ বুলি ক'লে বন্ধ। চোৱা, শুনা, অসমত বন্ধ ৰাইজৰ ভালৰ কাৰণে দিয়ে, বুজিলা? যোৱা। ঘৰলৈ উভতিলহি, হাতত ট্ৰেইনৰ টিকট, দুঘণ্টাৰ পাছত তাৰ ট্ৰেইন। দুৰ্ভগীয়া ৰাজীৱ, এইটো ক্ষণৰ বাবে কত বছৰ অপেক্ষা কৰিছিলো, কিন্তু আজি চাই। সঁচাই, হাতৰ মুঠিৰ পৰা হেৰাই গ'ল ৰাজীৱৰ ভৱিষ্যত। ৰাজ্যৰ বাহিৰত চাকৰি হৈছিল তাৰ, সকলো কাম সময়মতে হ'ল, কিন্তু কি হ'ব, ৰাস্তাত এখনো গাড়ী চলা নাই, যাতায়ত বন্ধ। অসমত বন্ধ ৰাইজৰ ভালৰ কাৰণে দিওঁ, বুজিলা? যোৱা। দেউতাৰ ধাৰ মাৰিব নোৱাৰিলো, লোন লৈ পঢ়া শুনা কৰাৰ কি লাভ লাগে? জীৱনৰ সেই দুয়োটা মুহূৰ্ত আজি পাহৰিব বিচাৰিছেহি। কিন্তু এই বন্ধ শব্দটো, ইচোন মোৰ লগ নেৰাই হৈছে। হয়তো টাৰ্গেট কি দুখ, বন্ধ দিছে যেতিয়া বন্ধ হ'বই, সংগঠনবোৰে ৰাইজৰ ভালৰ বাবেইতো বন্ধ দিয়ে। ৰাজীৱ, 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 অ' ৰাজীৱ, ৰাজীৱ! সমনীয়াৰ মাতত জানো সি হাৰ পাব, আজি নিথৰ ৰাজীৱ, ডাক্তৰে স্পষ্ট কৰিছে সি আৰু নাই। কি দুখ আছিল তাৰ, দেউতাকৰ বছৰেকীয়া শ্ৰাদ্ধৰ আগদিনা বজাৰ কৰিবলৈতো গৈছিল সি। কেনেকৈ দিছে? 30 টকা। এই 20 টকা লয় এইটো। নাই, 20 টকা নোৱাৰিম দাদা, ভাল আছে চব। আজি তাৰ দেউতাকৰ শ্ৰাদ্ধ, ৰাজীৱেই পৃথিৱীত নাই, কিন্তু তাৰ সলনি এটা শব্দ আছে। হয়, কালি হোৱা বোমা বিস্ফোৰণৰ বাবে আজি জাতীয় সংগঠনসমূহৰ বন্ধ।